স্বাগতম জানাইছো আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। ৰাজ্যত ভেকচিনেশ্যনক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা। সোমবাৰৰ পৰা ৰাজ্যত বিনামূলীয়া ভেকচিনেশ্যন আৰম্ভ হ'ব। প্ৰতিদিনে 3 লাখ লোকক ভেকচিন দিয়াৰ লক্ষ্য স্থিৰ কৰা হৈছে আৰু অনাগত এটা সপ্তাহত ৰাজ্য চৰকাৰৰ সকলোতকৈ ডাঙৰ প্ৰাথমিকতা হ'ব ভেকচিনেশ্যন আৰু কোভিড পৰিস্থিতি নিয়ন্ত্ৰণ কৰা। এই মুহূৰ্তৰ এই বিগ ব্ৰেকিং নিউজটো আমি আপোনালোকলৈ আগবঢ়াইছো। কোভিড টিকাকৰণৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা। সোমবাৰৰ পৰা ৰাজ্যত বৰ্ধিত কোভিড টিকাকৰণ অভিযান। 21 জুনৰ পৰা ৰাজ্যত টিকাকৰণ অভিযান আৰম্ভ হ'ব। কোভিডৰ নগৰ আৰু গাঁও দুই অঞ্চলতে কোভিড ভেকচিনৰ প্ৰদানৰ বৃহৎ অভিযান। নগৰ অঞ্চলত পুৱা 8 বজাৰ পৰা নিশা 9 বজালৈকে দিয়া হ'ব ভেকচিন। গাঁও অঞ্চলত উপলব্ধ হ'ব ভেকচিন প্ৰদান কেন্দ্ৰ। ৰাজ্যত ভেকচিন প্ৰদানৰ বাবে নতুনকৈ 2000 কেন্দ্ৰ মুকলি কৰা হ'ব। ভেকচিন প্ৰদানৰ লগত জড়িত থকা কৰ্মচাৰীসকলক দৈনিক ৰাজ্য চৰকাৰৰ ফালৰ পৰা যাতায়াতৰ বাবে 100 টকাকৈ দিয়াৰ সিদ্ধান্ত লোৱা হৈছে। যাতায়াতৰ সুবিধাৰ বাবে ৰাজ্য চৰকাৰে প্ৰদান কৰিব ভেকচিন প্ৰদানৰ লগত জড়িত থকা কৰ্মচাৰীসকলক। অনাগত এটা সপ্তাহত চৰকাৰে ভেকচিন আৰু কোভিড পৰিস্থিতিৰ সন্দৰ্ভত কাম কৰিব ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। নিৰক্ষৰ লোকৰ বাবেও বিশেষ পঞ্জীকৰণৰ সুবিধা থাকিব। এতিয়া তেওঁলোকে এপ ব্যৱহাৰ যিসকলে নকৰে বা যিসকল নিৰক্ষৰ আছে তেওঁলোকে টীকাকৰণ কেন্দ্ৰতে গৈ নিজৰ নাম পঞ্জীভূত কৰিব পাৰিব। প্ৰতিদিনে 3 লাখ লোকক ভেকচিন দিয়াৰ লক্ষ্য ৰাজ্য চৰকাৰৰ আৰু 21 জুনৰ পৰা ৰাজ্যত বিনামূলীয়া ভেকচিনেশ্যন অভিযান। কোভিডৰ বিৰুদ্ধে ভেকচিনেশ্যনৰ যি প্ৰক্ৰিয়া আছে, টীকাকৰণৰ যি প্ৰক্ৰিয়া আছে, সেই বৃহৎ অভিযান অহা সোমবাৰৰ পৰা অৰ্থাৎ 21 জুনৰ পৰা বিনামূলীয়া ভেকচিনেশ্যন অভিযান ৰাজ্যত আৰম্ভ হ'ব। আৰু এই সন্দৰ্ভত বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যত সোমবাৰৰ পৰা 21 জুনৰ পৰা বিনামূলীয়া ভেকচিন প্ৰদানৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ সিদ্ধান্ত ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে নগৰ অঞ্চলত পুৱা 8 বজাৰ পৰা নিশা 9 বজালৈকে ভেকচিনেশ্যন প্ৰগ্ৰেম অনুষ্ঠিত হ'ব, কাৰ্যক্ৰম অনুষ্ঠিত হ'ব আৰু বৃহৎ অভিযান। আৰু 10 দিন যদি সুন্দৰভাৱে ভেকচিন প্ৰক্ৰিয়া হয় তেতিয়াহ'লে জুলাই মাহৰ ভিতৰত ৰাজ্যত কোভিড পৰিস্থিতি নিয়ন্ত্ৰণাধীন হ'ব বুলি আশা ব্যক্ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো আমি টাইম এইটৰ দৰ্শকসকলক দি আছো। ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা, মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা। ৰাজ্যত ভেকচিন প্ৰদানৰ ক্ষেত্ৰত 2000 নতুন কেন্দ্ৰ হ'ব। নগৰ অঞ্চলত পুৱা 8 বজাৰ পৰা নিশা 9 বজালৈকে ভেকচিন প্ৰদান কৰা হ'ব। এই মুহূৰ্তত মন্তব্য আহি পৰিছে আমাৰ হাতত। মুখ্যমন্ত্ৰীয়ে সন্দৰ্ভত কি মন্তব্য কৰিলে, মন্তব্য আগবঢ়াইছো। গোটেই কামখিনি 18+ বুলি এটা গ্ৰুপতে হৈ যাব, এটা দুটা গ্ৰুপ নালাগে। গতিকে এইটো আমাৰ কাৰণে এটা খুব ভাল খবৰ। আৰু আপোনালোকে জানে যে 21 তাৰিখৰ পৰা অসম চৰকাৰে আৰু ভেকচিন কিনিব নালাগে। এই গোটেই ভেকচিনখিনি 21 তাৰিখৰ পৰা যি নতুন ভেকচিন আহিব, আজিলৈকে কথাটো বেলেগ, 21 তাৰিখে ৰাতিপুৱাৰ পৰা যি ভেকচিন আহিব সেইটো ভাৰত চৰকাৰে 2টা এজ গ্ৰুপৰ কাৰণে বিনামূলীয়াকৈ দিব। অকল 44+ নহয়, 18+ যিমান আছে ওপৰত সকলোকে ভাৰত চৰকাৰে বিনামূলীয়াকৈ ভেকচিন দিব। গতিকে এটা আমি ইয়াৰ নাম দিছোঁ বৰ্ধিত টীকাকৰণ অভিযান, এনহেন্স ইমিউনাইজেশ্যন ড্ৰাইভ। আমি খুব ডাঙৰ কৰি, ভাল কৰি আৰু নিৰাপদে এই কামটো কৰিব খুজিছোঁ। প্ৰতিটো চাহ বাগিচাৰ হস্পিটেলত ভেকচিনেশ্যন চেণ্টাৰ হ'ব, যাতে টি গাৰ্ডেনৰ সকলো মানুহক আমি ভেকচিন দিব পাৰোঁ। প্ৰতিখন গাঁৱত ভেকচিন চেণ্টাৰ হ'ব আৰু টাউনত ৰাতি 9টা বজালৈকে আমি ভেকচিন কৰিম। কোনোবাই যদি ৰাতিপুৱা আহিব দিগদাৰ পায়, তেওঁলোকে গুৱাহাটীত যেনেকৈ
ৰাতিপুৱা 8 বজাৰ পৰা ৰাতি 9টা লৈকে ভেকচিন চলিব 8ৰ পৰা 8 চলিব 1 ঘণ্টা ভিতৰত পুলিং গুঠৰ দৰে ভিতৰত সোমাই থকা মানুহখিনিক দিয়া হ'ব গটিকে 8 টু 8 আমি দুটা শিফটত কাম কৰিম নগৰৰ কাৰণে দুটা শিফট তেজপুৰতো দুটা শিফট হ'ব ডিব্ৰুগড়তো দুটা শিফট হ'ব ধুবুৰীতো দুটা শিফট হ'ব শিলচৰতো দুটা শিফট হ'ব কিন্তু গাঁৱত এটা শিফট হ'ব আৰু আমি এই কামখিনি যদি কৰিব পাৰোঁ হয়তো আমাৰ কোভিডৰ ওপৰত ৰেষ্ট্ৰিকচনবিলাক এমাহৰ ভিতৰত নোহোৱা হৈ যাব কাৰণ এমাহত 3 লাখ কৰি এমাহত 90 লাখ মানুহে ভেকচিনছ পাই যাব অলৰেডি 50 লাখ মানুহে ভেকচিন পালেই গতিকে হাফ অফ দ্য পপুলেশ্যন উইল বি কভাৰ্ড সেইকাৰণে মই ৰাইজক কৈছোঁ অলপ আগতে মই টিভিৰ কাৰণে এডভাৰটাইজো দিছোঁ যে আপোনালোক এতিয়া পুৰা আহি যাওক আৰু চিন্তা কৰিব নালাগে সোমবাৰৰ পৰা ভেকচিনছ লওক আঠটাৰ পৰা 2টা বজালৈকে 1টা বজাত বন্ধ হৈ যাব কিন্তু 1 ঘণ্টা যোন 1টাত গৈ পালে ভোট দিয়াৰ ধৰণে তেওঁ 2টালৈকে ল'ব পাৰিব বাকী জেগাৰ কাৰণে 1টাৰ পৰা 2টা বজাত এটা লাঞ্চ ব্ৰেক হ'ব 2টাৰ পৰা 8টালৈ আকৌ ছেকেণ্ড শ্বিফ্ট চলিব টাউনত আৰু আমি ৰাইজে যি আমাক ভেকচিনেশ্যনৰ কাৰণে টকা দিছিলে তাৰ পৰা প্ৰতিগৰাকী ভেকচিন দিয়া ৰাইজে নাৰ্ছ ডক্টৰ সকলোৱে যাতে অহা যোৱা কৰিব পাৰে ৰাতিলৈকে ডিউটি কৰিব পাৰে সেইকাৰণে আমি তেওঁলোকক প্ৰতিদিনে 100 টকাকৈ এটা ট্ৰেন্সপৰ্টেশ্যন এলাউন্স দিম এই যে যোনে ভেকচিনছ দিব যোনে ৰেকৰ্ড কৰিব AFI মেনেজ কৰিব যিটো 6জনীয়া টীম এটা থাকিব আৰু এটা কথা আমি নিশ্চয় ইয়াতে জানিব লাগিব কোনোবাই ক'ব যে আমি আগতে পৰ্টেলত এপইণ্টমেণ্ট ল'ব লাগিব নেকি পৰ্টেলত যিসকলে আগতীয়াকৈ লিষ্টিং কৰে ঠিক আছে কিন্তু যি দুখীয়া দৰিদ্ৰ মানুহ তেওঁলোকেতো পৰ্টেলত কৰিব নোৱাৰিব গতিকে প্ৰতিটো ভেকচিনেশ্যন চেণ্টাৰত এটা ল'ৰা থাকিব যাৰ কাম হ'ব সি নামটো ৰেজিষ্টাৰ কৰাই দি ভেকচিনেশ্যনৰ কাৰণে লৈ যাব গতিকে অনলাইন ৰেজিষ্ট্ৰেশ্যন ইজ নাও পচিবল ইন দ্য ভেকচিন চেণ্টাৰ ইটছেল্ফ টীকাকৰণ কেন্দ্ৰতে গ'লে সহায় কৰি দিব ভেকচিন আপুনি অনলাইন নামটো তাতে আমাৰ ল'ৰাই আপোনাক তাতে ৰেজিষ্টাৰ কৰি দিব আগতে ৰেজিষ্টাৰ কৰিলে বেছি দেৰি ৰখি থাকিব নালাগে তাতে গৈ ৰেজিষ্টাৰ কৰিলে ৰেজিষ্টাৰ নামটো সোমাওঁ মানে অলপতো সময় লাগিব গতিকে ভাল আগত ৰেজিষ্টাৰ কৰি যাওক কিন্তু যি ৰাস্তাত থাকে ডেষ্টিটিউট নিৰক্ষৰ যোনে কৰিব নোৱাৰে তেওঁলোকক আমি তাতে অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ সুবিধা কৰি দিছোঁ ইয়াৰ উপৰিও আমি ৰাজনৈতিকভাৱে ভাৰতীয় জনতা পাৰ্টি AGP আৰু UPPLৰ কৰ্মকৰ্তাসকলক মই কৈছোঁ যে ভেকচিন চেণ্টাৰত আপোনালোকে স্বেচ্ছাসেৱক হিচাপে কাম কৰক ৰাইজক লৈ আহক ঠিক তেনেকৈ আন কোনোবা ৰাজনৈতিক দল সামাজিক সংগঠনেও সহায় কৰিলে আমাৰ কোনো আপত্তি নাই তেওঁলোকক যিহেতু মই ৰিকুৱেষ্ট কৰাৰ মোৰ অধিকাৰ নাই আমাৰ দলৰ মানুহখিনিক আমি ৰিকুৱেষ্ট কৰিছোঁ কিন্তু অফাৰটো বেলেগৰ কাৰণেও মুকলি আছে যে যিমান পাৰি ৰাইজক লৈ আহক পিপল মটিভেট বা পাব্লিকক মটিভেট কৰা আৰু পাব্লিকক ভোট দিবলৈ যেনেকৈ কেণ্ডিডেটবিলাকে লৈ আহে তেনেকৈ ভেকচিন দিবলৈ লৈ আহক ভিতৰৰ কামখিনি চৰকাৰে কৰিব বাহিৰৰ কামখিনি কোনোবা সামাজিক সংগঠন ৰাজনৈতিক দলে কৰিলেও আমি আদৰণি জনাম কৰিব দিছোঁ স্কুল কলেজ য'ত য'ত গাঁৱত অলপমান সুবিধাজনকভাৱে গাঁৱৰ নামঘৰ গাঁৱৰ কলেজ গাঁৱৰ স্কুল চবক ল'ব দিছোঁ 2000 চেণ্টাৰ হ'ব 2000ত 200 কৰি ভেকচিন হ'লে 4 লাখ প্ৰতিদিনে হ'ব এতিয়া আৰু পাৰ্চেণ্টেজত যাব নালাগে ষ্টেটিষ্টিক্সত গ'লে গাঁৱত কম টাউনত কম যেতিয়া ভেকচিনৰ নাটনি থাকে এইবিলাক কথা আমি পাতি থাকোঁ এতিয়া আৰু পৰিসংখ্যাৰ কথা নাই মোদী ডাঙৰীয়াই বিনামূল্যে ভেকচিন দিছে ষ্টেটেও দিব নালাগে ৰাইজেও দিব নালাগে হিলদল ভাঙি আহক আৰু ভেকচিন লওক আৰু এতিয়া
কিমান পার্সেন্ট ললে কি পাললে ইমান আর পরিসংখ্যাত গলে দিগদার হব। 21 জুনের পরা প্রথম 10 দিন আমাক টেস্টিং দিছে, যদি প্রথম 10 দিন আমি এইটো মেইনটেইন রাখিব পারো তেতিয়া জুলাইটো আমি পাই যাম, কিন্তু এই 10 দিন যদি আমি করিব নোৱাৰো তেতিয়া আমাক কমাই দিব যে তোমালোকৰ ইমান ডিমান্ড নাই বুলি। গতি ইট ইজ এ ডিমান্ড ড্রিভেন। এতিয়া যদি আমি 3 লাখ করব পাৰো জুলাইত হয়তো আমাক 4 লাখও দি দিব, এতিয়া যদি করব নোৱাৰো তেতিয়া মানুহে কব যে অসমক ভ্যাকসিন নালাগে লাগা জায়গা দিও বুলি কব। মাজত যেনেকুৱা হৈছিল আমি ইয়াত ভ্যাকসিন নলওঁতে ম্যাক্সিমাম ভ্যাকসিন কেরালা মহারাষ্ট্রত গুছি গৈছিল, আমাৰ যেতিয়া প্রথম অবস্থাত রাইজে ভ্যাকসিন লওয়া নাছিল। আর সরকারি কর্মচারী সকলক মই অনুরোধ করিম যে আমি 1 তারিখৰ পৰা সরকারি কার্যালয়বিলাক খুলিব লাগিব, সেইকাৰণে আপোনালোকে যেন নিশ্চিতভাৱে ভ্যাকসিন লয়। প্রাইভেট যিসকলে প্রতিষ্ঠানে তেওঁলোকৰ দোকান পোহার খুলিব খুজিব তেওঁলোকৰ কর্মচারীও ভ্যাকসিন লওয়া খুব প্রয়োজন, কারণ 100% ভ্যাকসিন হওয়া প্রাইভেট অনুষ্ঠানবিলাকো আকৌ আমি অহা মাহৰ পৰা 4টা-5টা বজালৈকে আমি কাম করার অনুমতি দিব লাগিব। সেইকাৰণে সকলো প্রাইভেট এন্টারপ্রাইজ দোকান হোক পেট্রোল পাম্প হোক বা কোনোবা প্রাইভেট কোম্পানি হোক আর সরকার হোক আমার যাতে কর্মচারীবিলাকক আমি 100% ভ্যাকসিন এই 10 দিনত করাই লম। প্রাইভেট হসপিটালত এতিয়া কোন যাব, কারণ সরকারত তো খোলাই থাকিব। কোনোবা যদি প্রাইভেট হসপিটালে বিচারে যে আমি বিনামূলীয়া ভ্যাকসিন সেন্টার করিম তেতিয়া তেওঁলোকে আমাৰ পৰা ভ্যাকসিন লৈ যাব পাৰিব, কিন্তু সেই 200 টকাটো লব নোৱাৰে। কোনোবাই যদি ক্লায়েন্টক হেল্প কৰিবৰ কাৰণে তেওঁলোকৰ পেচেণ্টক হেল্প কৰিবৰ কাৰণে আমাৰ পৰা ভ্যাকসিন খোজে আমি ভ্যাকসিন দিম, কিন্তু অফিচিয়েলি সেইটো সরকারী কেন্দ্র হিচাপে আমি দেখুৱাম যাতে তেওঁলোকে 200 টকা বুলি আৰু এক্সট্ৰা নলয়। কিন্তু যিয়ে একেবাৰে লাইনত থাকিব নুখোজে যিটো ভাৰত চৰকাৰ নিয়মত গৈ টকা দি নার্সিং হোমত ভ্যাকসিন লব খোজে তেওঁলোকৰ ৰাস্তাটো খোলা আছে, আমি বন্ধ কৰা নাই। তেওঁলোকে ডাইৰেক্টলি ভ্যাকসিন কিনি আনি ৰাইজক দিব, সেইটো চৰকাৰৰ লগত সম্বন্ধ নাই। এটা টার্গেটটো আপোনালোকে সহায় কৰিব, ৰাইজ আগবাঢ়ি আহিলে আগষ্টৰ 15ত প্ৰথম ড'জ সবেই পায়ে যাব, ছেকেণ্ড ড'জটোতো গার্জেন মিনিষ্টার আর গার্জেন সেক্রেটারি সকলে অহা 7 দিন জেলাত ক্যাম্প করব যাতে এই অভিযানটা চাব পারে। অহা 7 দিন আমি সরকারের একো কাম করব খোঁজা নাই, অকল টিকাকরণ। সেইকাৰণে গার্জেন মিনিষ্টার এন্ড গার্জেন সেক্রেটারি দে উইল রাস টু দেয়ার ওন ডিস্ট্রিক্ট একসেপ্ট কেশব মহন্ত ডাঙরিয়ার মুক বাদ দি বাকি সকলে নিজের নিজের জেলাত যাব। আর এই 7 দিন ময়ও চেষ্টা করিম যাতে ম্যাক্সিমাম ডিস্ট্রিক্টত ময়ও যাব পারো, কেশবদাইও যাব পারে, কিন্তু আমি বান্ধি লওয়া নাই আর যে এই 2খন জেলাতে যাম, যতে দরকার আমি তাতে যাব লাগিব। মই সবিশেষ কথা পাতিবলে সংযুক্ত হব বিচাৰিছো মোৰ সহযোগী আছে বিক্রম। বিক্রম, মই আপোনাৰ ওচৰলৈ আহিছো আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰী যি বৃহৎ ঘোষণা কৰিলে 1 জুলাইৰ পৰা এটা কথা কৈছে যে চৰকাৰী কাৰ্যালয়সমূহ খুলিব লাগিব, তাৰ লগতে ব্যক্তিগত খণ্ডৰ যিসমূহ অনুষ্ঠান প্ৰতিষ্ঠান আছে তাতো 100% ভেকচিনেশ্যনৰ কথা কোৱা হৈছে। চৰকাৰে অনাগত 10টা দিনত তেওঁলোকে মূল হিচাপে কাম কৰিব যি বিষয়সমূহ আছে যে ভেকচিনেশ্যন আছে বা কোভিড ছিটুৱেশ্যনক লৈ পেলাই চাব, কাৰণ অনাগত 10টা দিনত এটা বৃহৎ লক্ষ্য ৰাজ্য চৰকাৰে স্থিৰ কৰিছে। বিক্ৰম, হয় নিশ্চিতকৈ দীক্ষিত শৰ্মা, উল্লেখ কৰিব লাগিব যে ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যা এতিয়া কিছু পৰিমাণে হ্ৰাস পাইছে যদিও, কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখন কিন্তু এতিয়া কোভিড ভেকচিনক লৈ তৎপৰ হৈ পৰা পৰিলক্ষিত হৈছে আৰু সেই মৰ্মে আজিৰ দিনটোত কিছু মুহূৰ্তৰ আগতে কোভিড ভেকচিনক লৈ এক বৃহৎ ঘোষণা কৰিছে। তেওঁলোকে এটা নতুন অভিযান লৈছে, সেই অভিযানটো হৈছে বৰ্ধিত টীকাকৰণ অভিযান। এই অভিযানৰ জৰিয়তে কেইবাটাও বৃহৎ ঘোষণা কৰিছে। বৃহৎ ঘোষণাটো হ'ল যে আপুনি যদি এতিয়া চাই আজিৰ দিনত যদি চাই যে দৈনিক 1 লাখ লোকক কোভিড ভেকচিন প্ৰদান কৰি হৈছে চৰকাৰৰ তৰফৰ পৰা, কিন্তু 21 তাৰিখৰ পৰা অহা অৰ্থাৎ অহা সোমবাৰৰ পৰা কিন্তু দৈনিক 3 লাখকৈ লোকক কোভিড ভেকচিন দিয়াৰ ব্যৱস্থা কৰা হৈছে, এই অভিযানৰ আওতালৈ অনা হৈছে। ঠিক একেদৰে নগৰ আৰু গ্ৰামাঞ্চলৰ সমূহৰ বাবে কিন্তু 2টাকৈ শ্বিফ্টত নগৰ অঞ্চলত 2টাকৈ শ্বিফ্টত কোভিড ভেকচিন প্ৰদানৰ ব্যৱস্থা কৰাৰ কথা উল্লেখ কৰিছে। 2টাকৈ শ্বিফ্ট এনেকুৱা হ'ব যে পুৱা 8 বজাৰ পৰা সন্ধিয়া নিশা 8 বজালৈকে থাকিব, অৰ্থাৎ পুৱা 8 বজাৰ পৰা দিনৰ 1 বজালৈকে এটা শ্বিফ্টত হ'ব, আৰু যদি সেই পুৱাৰ ভাগত যদি কোনো লোকে
ভেকচিন লবলৈ অসুবিধা হয় তেনেহলে তেওঁলোকে 2 বজাৰ পৰা নিশা 8 বজালৈকে কোভিড ভেকচিন লব পাৰিব। এই নগৰ অঞ্চলসমূহত গুৱাহাটীকে ধৰি পানি তেজপুৰ ধুবুৰী শিলচৰ এই এনেকুৱা কেইখনমান জিলাৰ কথা উল্লেখ কৰিছে। এইসমূহ অঞ্চলত এনেধৰণৰ ব্যৱস্থা প্ৰৱৰ্তন হ'ব। ঠিক একেদৰে গ্ৰামাঞ্চলসমূহত কিন্তু এটাকৈ শিফ্টতে কোভিড ভেকচিন প্ৰদান কৰা হ'ব। আৰু এটা কথা দীক্ষিত শৰ্মা উল্লেখ কৰিব লাগিব যে ৰাজ্যত নতুনকৈ 2000টা কোভিড ভেকচিন প্ৰদান কেন্দ্ৰ গঠন কৰা হ'ব। যিকেইটা কেন্দ্ৰত আচলতে প্ৰতিদিনে 200 জনকৈ লোকক কোভিড ভেকচিন প্ৰদান কৰা হ'ব আৰু সেই হিচাপত যদি আপুনি চাবলৈ যায় 2000টা কেন্দ্ৰত যদি এটা 200 ভেকচিন যদি দিয়া হয় তেনেহ'লে কিন্তু দৈনিক 4 লাখ লোকক ভেকচিন প্ৰদান কৰা হ'ব। তেনে ক্ষেত্ৰত কিন্তু বহু পৰিমাণে ভেকচিনৰ মাত্ৰা কিন্তু বৃদ্ধি পাই যাব আৰু কোভিডৰ মাত্ৰা যে কিছু পৰিমাণে হ্ৰাস কৰিব পৰা যাব তাৰ কিন্তু নুই কৰিব নোৱাৰি। তেনে ক্ষেত্ৰত এতিয়া চাওক পৰ্টেলৰ ক্ষেত্ৰত কোভিড ভেকচিনৰ ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত অসমত বিভিন্ন সমস্যাৰ সন্মুখীন হোৱাৰ কথা বিভিন্ন সময়ত অভিযোগ উত্থাপিত হৈ আহিছিল। মুখ্যমন্ত্ৰীগৰাকীয়ে আজি সেই কথাটো উল্লেখ কৰিছে যে এতিয়াৰ পৰা পৰ্টেলৰ ক্ষেত্ৰত বিশেষ অসুবিধাৰ সন্মুখীন হ'ব নালাগে কাৰণ যিসকল লোকে আচলতে যিসকল নিৰক্ষৰ লোক আছে বা পদপথত থকা লোক আছে যিসকলে আচলতে কোভিড ভেকচিনৰ বাবে তেওঁলোকে পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰে তেওঁলোকৰ বাবে বিশেষ ব্যৱস্থা কৰা হৈছে। সেই যি কোভিড ভেকচিন কেন্দ্ৰটোলৈ যাব তাতে এজন ৰেজিষ্ট্ৰেশ্যন কৰা ব্যক্তি থাকিব আৰু সেই ব্যক্তিজনে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত তেওঁলোকে কোভিড ভেকচিন ল'ব পাৰিব। আৰু এটা ডাঙৰ ঘোষণা হ'ল যে কোভিড ভেকচিন প্ৰক্ৰিয়াৰ লগত যিসকল ব্যক্তি জড়িত হৈ থাকে সেই ব্যক্তিসকলক কিন্তু এতিয়াৰে পৰা অহা 21 তাৰিখৰ পৰা চৰকাৰে দৈনিক 100 টকাকৈ যাতায়াতৰ বাবে প্ৰদান কৰিব। হয় বিক্ৰম, ধন্যবাদ জনাইছোঁ। আৰু এয়া আমাৰ মোৰ সহযোগী বিক্ৰমে তেওঁ বিশ্লেষণ আগবঢ়ালে গোটেই বিষয়টো বৃহৎ ঘোষণা কৰিছে আৰু মুখ্যমন্ত্ৰীৰ এই বৃহৎ ঘোষণা কোভিড টীকাকৰণক লৈ পেলাই এই বৃহৎ ঘোষণা কৰিছে আৰু 21 জুনৰ পৰা এই বৃহৎ কোভিড ভেকচিনৰ যি প্ৰদানৰ যি প্ৰক্ৰিয়া আছে ৰাজ্য চৰকাৰে বিনামূলীয়াকৈ ৰাজ্যত আৰম্ভ কৰিব।